বিতর্ক, এখন বিদ্যালয়ক লৈ বিতর্ক, অভিযোগ প্রতি অভিযোগ, বিদ্যালয় নে দোকান ঘর নে গুহালি। নমস্কার, মই প্রাঞ্জল শর্মা, এয়া খাটাং খবর। শোণিতপুৰ জিলাৰ এক নম্বৰ ঔগুৰি প্ৰাথমিক বিদ্যালয়ক লৈ এতিয়া কিছু বিতৰ্কৰ সূচনা হৈছে। বিদ্যালয়খনৰ পৰিচালনা বিভাগ আৰু স্থানীয় ৰাইজৰ মাজত দূৰত্ব আহি পৰিছে। স্থানীয় ৰাইজে সাংবাদিকক দিয়া অভিযোগ মতে বিদ্যালয়খন দোকানঘৰ কৰি পেলাইছে সভাপতিয়ে। সেই অভিযোগৰ সত্যতা জানিবলৈ সাংবাদিকৰ দল গৈ বিদ্যালয়খনত উপস্থিত হ'ল আৰু সাক্ষাৎ লাভ কৰিলে বিদ্যালয়খনৰ সভাপতি কালীকান্ত শৰ্মাৰ। কালীকান্ত শৰ্মা সাংবাদিকৰ কেমেৰাৰ সন্মুখত দেখুৱালে কেইটামান দৃশ্য, চাওক আৰু কালীকান্ত শৰ্মাৰ মুখেৰেই কথাখিনি শুনক। ল'ৰা ছোৱালী কেনেকৈ পায় আমি যি কৰি আছোঁ সেইটো আমিহে জানো। এই চাওক, এই বহাৰ সুবিধাৰ কাৰণে কালীকান্ত শৰ্মাৰ অভিযোগ যে একাংশ স্থানীয় অসামাজিক ব্যক্তিয়ে বিদ্যালয়খনৰ দেৱাল ভাঙিছে, ওচৰৰ মানুহে মদ খাই বিদ্যালয়ৰ চৌহদৰ ভিতৰত, কেতিয়াবা প্ৰস্ৰাৱ পায়খানা কৰে বিদ্যালয়ৰ ভিতৰত। বিদ্যালয়খন মেৰামতি কৰাৰ বাবে চৰকাৰক আহ্বান জনাইছে কালীকান্ত শৰ্মাই। স্কুলখনৰ বিষয়ে মই যদি প্ৰথমে ক'ব লগা হয় তে মোৰ বাউণ্ডাৰী ৱালটো মোৰ জৰুৰী। যদি বাউণ্ডাৰী ৱালখন মই দিব নোৱাৰোঁ, গেটখন মই দিব নোৱাৰোঁ, তেনেহ'লে এইখন স্কুল ৰখাটো সম্ভৱপৰ নহয়। কাৰণ মানুহৰ লগত ডেইলি কাজিয়া কৰিব লাগে, ভিতৰত মদ খায়, ভিতৰত মোবাইল লৈ আহি বহি থাকিব আৰু সিহঁতক ক'লে সিহঁতৰ লগত কাজিয়া কৰিব লাগে। আপোনালোকক দেখুৱাইছোঁ এতিয়া মদৰ বটল কিমান আছে কি আছে, পিছফালে বেৰা এখন দিয়া আছিল সেইখন ভাঙি পেলাইছে, সেই বেৰা ভাঙি আহি পেলাই ইয়াৰ ভিতৰত মদ খায়। আৰু কথা হৈছে কি, এইখিনি যদি চৰকাৰে যদি সুবিধা কৰি নিদিয়ে ইয়াত ল'ৰা ছোৱালীক পাঠদান কৰাটোও মুস্কিল হৈ উঠিছে। কাৰণ এতিয়া ল'ৰা ছোৱালী মোৰ 56 আছে, আগতেতো আৰু বেছি আছিলে, এতিয়া অকণ কমিছে যদিও 56 আছেই মোৰ। গতিকে যদি চৰকাৰে মোক সুবিধাটো নিদিয়ে তেনেহ'লে ইয়াত ল'ৰা ছোৱালী পাঠদান কৰাটো অসুবিধা হৈ আছে। আৰু এইবাৰ ভূমিকম্পত এইফালে মোৰ লেট্ৰিন এটা আছিলে, এই লেট্ৰিনটো ভাঙি গৈছে, লিখিছোঁ কিন্তু আজিলৈকে আকৌ এটা পইচা আমাক দিয়া নাই। পানীৰ টেংকিৰ এটা হেৰি আছিলে, তাৰ ৱাল এখন ভাঙিছে, তাৰ কাৰণে আমি কৰিছোঁ কিন্তু কোনো ফালৰ পৰা আমি সহায় সহযোগ আমি পোৱা নাই। ৱালখনৰ কাৰণে বহুতবাৰ লিখিলোঁ, গতিকে এইখিনি যদি চৰকাৰে আমাক সুবিধা দেই, ৱালখন বাউণ্ডাৰী ৱালটো যদি পূৰা কমপ্লিট কৰি দেই, তেতিয়াহ'লে আমি স্কুলখন তালা লগাই পেলাই আমি সুকলমে চলাব পাৰিম। সাংবাদিকৰ আগত ওচৰৰ মানুহে অভিযোগ দিছিল যে কালীকান্ত শৰ্মাই বিদ্যালয়খনত দোকানৰ সামগ্ৰী ৰাখে, নিজৰ বাহনখনো ৰাখে। সেই অভিযোগ খণ্ডন কৰি কালীকান্ত শৰ্মাই সাংবাদিকক কি কৈছে শুনক। সেই স্থানীয় লোক কোনখিনি? মোক স্থানীয় লোকখিনি যদি মোৰ সন্মুখত আহি কয় মই যথেষ্ট সুখী হ'ম। মানে এইটো সঁচানে বাৰু যে ইয়াত না হয় হৈছিলে? তাৰ কৰোণাৰ মানুহটো এই পেপাৰে ডিষ্ট্ৰিবিউট কৰিছিলে, কৰোণা হোৱাৰ পৰা তাক আৰ্থিক অৱস্থা বেয়া হৈ গৈছিলে, সি ইয়াৰ সন্মুখতে দোকানখন দিছিলে, হেৰি চেৰি বেচে। আজি কেইদিনমানৰ পৰা সেই বস্তুটো অন্য একো নহয়, তোমালোকে দেখিলা টেবুলখন বাহিৰতে আছে আৰু সেই তাৰ যিখিনি সামগ্ৰী থাকে সেইখিনি ভিতৰত সোমাই থৈ অলপ পিছতে উলিয়াই লৈ যায়। স্কুল ক্লাছ আৰম্ভ স্কুল আৰম্ভ হোৱাৰ আগে আগে সি উলিয়াই লৈ যায়, গতিকে তাত সেইটো নহয়। আৰু এইটো যদি কমপ্লেইন কৰিছে আমি উলিয়াই দিব পাৰিম, কোনো কথা নাই, সেইটোৰ কাৰণে নো ধৰক বিদ্যালয়ত তেনেকুৱাকৈ ৰাখিব পাৰে নেকি? না, বিদ্যালয়ত তেনেকুৱাকৈ ৰাখিব নোৱাৰে, কিন্তু কথা হৈছে কি, আমি এটা মানে হেৰিৰ মানৱতাৰ খাতিৰতহে সেই বস্তুটো কৰি তেনেকুৱা কৰা হৈছিলে। কিন্তু যদি তেনেকুৱা এটা হেৰি আপত্তি দৰ্শাইছে ৰাইজে তেতিয়াহ'লে আমি সেইটো বাহিৰ কৰি দিম, কোনো কথা নাই। কিন্তু যিখিনি ৰাইজে আপত্তি দৰ্শাইছে সেই ৰাইজখিনি স্কুলৰ বিষয়ে কি চিন্তা কৰিছে? গাড়ীখন ৰখাৰ উদ্দেশ্য হ'ল কি, মই ৰাতি চেকত আহোঁ, মই দোকানৰ পৰা হাতে ৰেডি হয় উঠাই নিয়াত মই অলপ দিগদাৰি হয়, সেইকাৰণে মই স্কুলত গাড়ীখন থৈ দিছিলোঁ আৰু ৰাতিপুৱা স্কুল আৰম্ভ হ'লে মই গাড়ী ওলাই উলিয়াই লৈ গুচি যাওঁ, খালি ৰাতিটো তাত থাকে, অন্য একো নাই। তাৰ কাৰণে যদি আপত্তি হৈছে মোৰ কোনো আপত্তি, ন' ডাউট, মই গাড়ী মই পাব্লিক হেল্থৰ ভিতৰতে থ'ব পাৰিম বা ঘৰতে থ'ব পাৰিম, কোনো কথা নাই। কিন্তু সেইখিনি মানুহে স্কুলখনৰ বিষয়ে চিন্তা কৰক। বিদ্যালয় শিক্ষাৰ মন্দিৰ, একোটা অঞ্চলত থকা এনেকুৱা একোখন ৰাজহুৱা প্ৰতিষ্ঠানৰ সুৰক্ষা আৰু সঠিক প্ৰতিপালনৰ দায়িত্ব নিশ্চিতভাৱে সেই অঞ্চলটোৰ প্ৰতিগৰাকী ৰাইজৰ। কালীকান্ত শৰ্মাই কৈছে যে মানৱতাৰ খাতিৰত এজন দোকানীক তাত নিজৰ দোকানৰ সামগ্ৰী ৰাখিব দিছিল, প্ৰয়োজনত উলিয়াই দিব, ৰাতি বিদ্যালয়খন চাবলৈ আহে বাবে নিজৰ বাহনখন তাত ৰাখিছিল, প্ৰয়োজনত সেয়াও লৈ যাব। কিন্তু প্ৰশ্ন উঠে যে বিদ্যালয়ৰ চৌহদত মদ খোৱাসকল কোন, বিদ্যালয়ৰ দেৱাল ভঙাসকল কোন, বিদ্যালয়ত প্ৰস্ৰাৱ কৰাসকল কোন? এটা কথা সত্য যে বিদ্যালয়খনৰ পৰিচালনা সমিতি আৰু ওচৰৰ মানুহৰ মাজত মিল নাই, সেইবাবেই
সামগ্রিকভাবে বিদ্যালয়খনের পরিবেশ বিনষ্ট হয়েছে। কালিকান্ত শর্মার যদি রাইজে অভিযোগ দিছে যে তেওঁ দোকানের সামগ্রী বিদ্যালয়খনত রখার অনুমতি দিছে, তেনেহলে বিদ্যালয়ের দেওয়াল ভঙা, মদ খোয়া আদি অভিযোগের সত্যতা নিরূপণ হব লাগে। বিদ্যালয়খন বিদ্যালয় হয়ে থাকিব লাগিলে পরিচালনা সমিতির লগতে ওচর পাজরের রাইজরও সহযোগ লাগবে, অন্যথা কেইদিনমান পিছত এনেকুৱা এটা বাতৰি আমি পুনৰ পৰিৱেশন কৰিব লাগিব। শিক্ষামন্ত্রী মহোদয় বিষয়টোত মন দিব, এখন সরকারি বিদ্যালয় রসাতলে যোৱাৰ পথত। তেজপুৰৰ পৰা সাইদুল ইসলামৰ সহযোগত ইয়া খাটাং খবৰ। ধন্যবাদ। জীবনের সরুবর সমস্যায় যেতিয়া দিশহারা করে, জটিলতায় যেতিয়া সপোনবোৰ ভাঙি চুরমার করে, সমাধানৰ এটাই নাম অসম সন্তান জ্যোতি সাচাৰ্য ভৰতৰাজ।